চেনেললে আপোনালোকক আকৌ এবাৰ স্বাগতম। আজি মই ফুৰিবলৈ আহিছোঁ, কলনে যাওঁ চাওকচোন ভিডিঅ'টো। আহিছোঁ আমি। আপোনালোককো দেখুৱাম বুলি ভাবিছো। এখন পাৰ্ক হয়। গৈ আছোঁ। ওচৰতে শিৱ মন্দিৰ আছে, এইটো শিৱ মন্দিৰ। বল খেলি আছে। শিৱ মন্দিৰ গৈ আছো ওপৰলৈ। কুকুৰ এটাও আহি আছে। এইটো টিকেট কাউণ্টাৰ গহপুৰ ষ্টেচনৰ। এইটো টিকেট কাউণ্টাৰ। এয়া গহপুৰ ষ্টেচন। শুনবা, প্ৰথমতে ক'ব লাগে মোৰ চেনেল আপোনাৰ চিনি পাম। মই আগলৈ গৈ আছোঁ অলপ। সকলোখিনি দেখুৱাই আছোঁ আপোনালোকক। ইয়াতে এখন দোকান আছে সৰুকে। ইমান ধুনীয়া সুন্দৰ পৰিৱেশ। সেয়া ইমান ধুনীয়া, অতি সেউজীয়া সেউজীয়া হৈ আছে। বহুত ভাল লাগে ইয়াত ফুৰিবলৈ আহি। আপোনাক জুম কৰি পেলাই দেখুৱাই আছোঁ ইয়াৰ দূৰলৈকে। Thank you.
মানুহ রাস্তা ফুরিবলে আহিছে ফুরি আছো কোন আপোনালোক লৈ গৈ আছো এটা ফুটবল খেলি আছে আর ভলিবল ভলিবল খেলি আছে ইয়াত আপোনাক দেখুৱাম ৰব আপোনালোকক দেখুৱাম ৰব ভলিবল খেলি আছে এইটো মন্দিৰ শিৱ মন্দিৰ খুব ধুনীয়া লাগিছে পৰিৱেশটো বহুত ভাল লাগে ইয়াত এইফালে বৰিগাঁও আছে বৰিগাঁও খুব ধুনীয়া লাগে ধুনীয়া লাগে এতিয়া অলপ অলপ সন্ধিয়া হ'বলৈ ধৰিছে আৰু কিমান ধুনীয়া বতাহ মাৰি আছে একদম ইমান ধুনীয়া লাগিছে বহুত ধুনীয়া এইফালে ৰাজগড় আছে এইফালে ৰাজগড় সেয়া পাহাৰ ওচৰৰ পৰিৱেশটো দেখুৱাইছোঁ ষ্টেচনৰ এয়া লাগিছে ওপৰৰ পৰা সকলোখিনি পৰিৱেশ আছোঁ এতিয়া ওলাইছোঁ আৰু উঠাই লাগে উঠিবলৈ উঠাই লাগে নামতিলে উঠাই লাগে আগলৈ উঠাই লাগে ডেইলি আহি থাকিলে আহ যেতিয়া দুটাক মানে নোযায় হয় নাই ৰাতিলৈ যেনে তেতিয়াতো আহি থাকোঁ হয় নাই
Estación bajero por ibeto, disfalto. Sorta de ducana se ya. ¿Qué es eso? ¿Qué es eso? Ahí es un mondriola. Mondriola, ahí sí. Gopur Station Mandir. ¿Dónde está el mundo? ¿Dónde está el mundo? ¿Dónde está el Thank you.
মন্দিরৰ পৰিবেশটো দেখাইছো বাহিৰৰ কিবা বেল আছে ভাল লাগিলে তেন্তে লাইক কমেন্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ঘৰ পালোহি আৰু এতিয়া